নমস্কাৰ। স্নাতক সংস্কৃতৰ প্ৰথম ষান্মাসিকৰ প্ৰথম অধ্যায়ৰ ৰামায়ণৰ বিষয়ে অধ্যয়ন কৰি আছিলোঁ আৰু প্ৰথম খণ্ডত আমি ৰামায়ণৰ ৰচনাকাল, ৰামায়ণৰ বিষয়বস্তুৰ বিষয়ে জানিলোঁ। এতিয়া সেই অধ্যায়ৰে দ্বিতীয় খণ্ডত আমি ৰামায়ণৰ প্ৰভাৱ, ৰামায়ণৰ বিকাশ আদিৰ বিষয়ে জানিব পাৰিম। আদিকাব্য ৰামায়ণে সমগ্ৰ ভাৰতীয় জনমানস আৰু ভাৰতীয় সাহিত্য সংস্কৃতিৰ ওপৰত অপৰিসীম প্ৰভাৱ পেলাইছে, এইটো সকলোৰে গ্ৰহণযোগ্য। পৰৱৰ্তী বহুকেইখন কাব্য, নাটক আদি ৰামায়ণৰ অনুপ্ৰেৰণাতে ৰচিত হৈছে। আনকি মহাভাৰতৰ বনপৰ্বতো ৰামায়ণৰ বৰ্ণনা পোৱা যায়। বিষ্ণু, ব্ৰহ্মাণ্ড, গৰু, অগ্নি, ভাগৱত আদি পুৰাণতো ৰামকথাৰ উল্লেখ পোৱা যায়। সেইদৰে দেৱী ভাগৱতত ৰামকথাৰ বৰ্ণনা আছে। পালি ত্ৰিপিটকৰ অন্তৰ্গত দশৰথ জাতকতো ৰামকথাৰে লৈ বুদ্ধৰ পূৰ্বজন্মৰ কথা প্ৰচাৰ কৰা হৈছে। ৰামায়ণৰ আলমতে মহাকবি ভাষে, প্ৰতিমা আৰু অভিষেক এই দু নাটক ৰচনা কৰিছে। ভাষৰ অনুবৰ্তী মহাকবি কালিদেহেও ৰামায়ণক আলম কৰি ৰঘুবংশম মহাকাব্য ৰচনা কৰিছে। ৰঘুবংশম এখন বিখ্যাত মহাকাব্য। আপোনালোকে পিছৰ ষান্মাসিকত এই বিষয়ে জানিব পাৰিব। ইয়াৰ পিছৰ পৰ্যায়ত ভৱভূতি মহাবীৰ চৰিত আৰু উত্তৰ ৰামচৰিত এই দুখন নাটক ৰামায়ণৰ কাহিনীক আলম কৰিয়ে ৰচনা কৰা হৈছে। আকৌ প্ৰবৰসেনৰ হেতুবন্ধ, কুমাৰদাসৰ জানকী হৰণ, মুৰাৰীৰ অনৰ্ঘ ৰাঘৱ, জয়দেৱৰ প্ৰসন্ন ৰাঘৱ ৰামকথাৰ আধাৰতে বিৰচিত হৈছে। ৰামকথাৰ আলম লৈ ৰাজশেখৰে বালৰামায়ণ, ভোজে ৰামায়ণ চম্পু আৰু ক্ষেমেন্দ্ৰই ৰামায়ণ মঞ্জুৰী ৰচনা কৰে। এইবোৰৰ উপৰিও বৌদ্ধ কবি অশ্বঘোষ, জৈন সন্ন্যাসী বিমলচুৰী আদিৰ ৰচনাতো ৰামায়ণৰ প্ৰভাৱ দেখা যায়। বৌদ্ধ গ্ৰন্থৰ তিব্বতীয় আৰু চীনা অনুবাদতো ৰামকথাৰ উল্লেখ পোৱা যায়। ইণ্ডোনেছিয়া, মালয়েছিয়া, ছিংগাপুৰ, কম্বোডিয়া, থাইলেণ্ড আদি বিভিন্ন দেশৰ সাহিত্য, সংস্কৃতি আৰু জনমানসত ৰামায়ণৰ চিৰস্থায়ী প্ৰভাৱ দেখা যায়। মধ্যযুগীয় আৰু আধুনিক ভাৰতীয় সাহিত্যৰ ওপৰতো ৰামায়ণৰ সুদূৰপ্ৰসাৰী প্ৰভাৱ দেখা পোৱা যায়। ষোড়শ শতাব্দীৰ ভক্তিকবি তুলসীদাসৰ ৰচনা ৰামচৰিতমানস, অসমৰ মাধৱ কন্দলী ৰচিত অসমীয়া ৰামায়ণ, বংগদেশীয় কৃতিভাষী ৰামায়ণ আদিয়ে জনপ্ৰিয়তা অৰ্জন কৰি আহিছে, এইটো আমি সকলোৱে জানো। এতিয়া আমি ৰামায়ণৰ বিকাশকালৰ বিষয়ে কিছু আলোচনা কৰিম। জাৰ্মান পণ্ডিত য়াকোবিয়ে ৰামায়ণৰ পাঠ্যাংশ বিশ্লেষণ কৰি মূল ৰামায়ণ পাঁচটা কাণ্ডত বিভক্ত আছিল বুলি মত পোষণ কৰিছে। এই যিজন য়াকোবি পণ্ডিত, তেখেত এজন জাৰ্মানৰ সংস্কৃত পণ্ডিত আছিলে, বিখ্যাত পণ্ডিত। এই মত অনুসাৰে ৰামায়ণৰ মূল কথা অযোধ্যাকাণ্ডত আৰম্ভ হৈ যুদ্ধকাণ্ডত শেষ হৈছে। বালকাণ্ড আৰু উত্তৰাকাণ্ড পিছত মূল কথাৰ আদিত আৰু অন্তত সংযোজিত হৈছে। এই মতামতৰ সমৰ্থনত কিছুমান যুক্তি আছে, সেইবোৰ এনেধৰণৰ। যুক্তিমতে দশৰথ পুত্ৰ ৰামচন্দ্ৰৰ অভিষেকৰ পিছতে ৰামকথা শেষ হৈছে। বৰ্তমানেও দেখা যায় যে ৰামকথাৰ আবৃত্তি আৰু প্ৰবচন ৰামৰ অভিষেকতে শেষ হৈছে। উত্তৰাকাণ্ডত উল্লেখ থকা ঘটনাসমূহৰ লগত মূল ৰামায়ণৰ সম্বন্ধ দেখা পোৱা নাযায়। ৰাৱণ আৰু বান্দৰবোৰৰ পূৰ্ববৃত্তান্ত সপ্তম কাণ্ডত দেখা যায়। উত্তৰাকাণ্ডত উল্লেখিত ৰামৰ উত্তৰ জীৱনৰ কথাবোৰে ৰামৰ বিৰচিত চৰিত্ৰ অক্ষুণ্ণ ৰাখিবলৈ সমৰ্থ হোৱা নাই। তাত বহুতো উপাখ্যানৰ উল্লেখ পোৱা যায়। দ্বিতীয়তে বালকাণ্ডত প্ৰথম আৰু দ্বিতীয় সৰ্গত ৰামায়ণৰ দুটি বিষয়সূচী পোৱা যায়। এই বিষয়সূচী এটিত বালকাণ্ড আৰু উত্তৰাকাণ্ডৰ বিষয়বস্তু উল্লেখ পোৱা নাযায়, কিন্তু প্ৰথম সূচীত এইবোৰৰ উল্লেখ আছে। গতিকে দুটা সূচীয়ে ৰামায়ণৰ দুটা স্তৰকে সূচাইছে। ঠিক তেনেদৰে দ্বিতীয়, তৃতীয় আৰু চতুৰ্থ তথা পঞ্চম কাণ্ডসমূহৰ ভাষা আৰু ৰচনাশৈলীও প্ৰথম আৰু সপ্তম কাণ্ডৰ ভাষাশৈলীতকৈ পৃথক। বালকাণ্ডত লক্ষ্মণক বিবাহিত বুলি কোৱাৰ বিপৰীতে আকৌ
অৰণ্যকাণ্ডত ৰামে লক্ষ্মণক অবিবাহিত বুলি উল্লেখ কৰিছে। গতিকে দুয়োটা কথাতে পাৰস্পৰিক বিৰোধিতা দেখা যায়। প্ৰথম আৰু সপ্তম কাণ্ডত ৰামক বিষ্ণুৰ অৱতাৰ বুলি কোৱা হৈছে, যদিও আন পাঁচটা কাণ্ডত তেনে তথ্যৰ উল্লেখ পোৱা নাযায়। বালকাণ্ডত বাল্মীকিয়ে ৰামায়ণ ৰচনা কৰাৰ পটভূমি চিত্ৰিত হৈছে, বালকাণ্ড আৰু উত্তৰকাণ্ডত বাল্মীকিৰ চৰিত্ৰও চিত্ৰিত হৈছে। এনে ক্ষেত্ৰত বাল্মীকিয়ে এই দুই কাণ্ড নিজে ৰচনা কৰাৰ কথাটো যুক্তিসংগত নহয়। ৰামায়ণৰ বহুতো ঠাইত বহু অংশ প্ৰক্ষিপ্ত হৈছে। ৰামায়ণৰ প্ৰথম আৰু সপ্তম কাণ্ডৰ বৰ্ণনাৰ পৰা দেখা যায় যে বাল্মীকিয়ে অযোধ্যাৰ ওচৰতে গংগাৰ পাৰত আশ্ৰম পাতি বাস কৰিছিল, সেয়ে তেওঁ ৰাম আৰু ৰামৰ পূৰ্বপুৰুষসকলৰ বিষয়ে জ্ঞাত আছিল। ৰামে সীতাক পৰিত্যাগ কৰাৰ সিদ্ধান্তৰ পিছত বাল্মীকিয়ে সীতাক আশ্ৰমত থাকিবলৈ আশ্ৰয়দান কৰিছিল। বাল্মীকি আশ্ৰমতে লৱ কুশৰ জন্ম হয় আৰু ডাঙৰ দীঘলো হয়। বাল্মীকিয়ে এই ঘটনাৰ আলম লৈ ৰামায়ণ ৰচনা কৰে। পিছলৈ সেই গীতবোৰ ভ্ৰাম্যমান কুচিলৱ গায়ক শ্ৰেণীয়ে গাই ফুৰিছিল। কুচিলৱ বুলি ক'লে এই লৱকুশকে বুজোৱা যায়। লৱকুশে প্ৰথমতে ৰামকথা গাই প্ৰচাৰ কৰাৰ বাবে তেনে গীতৰ গায়ক শ্ৰেণীয়ে কুচিলৱ আখ্যা পায়। জনপ্ৰিয়তা বৃদ্ধি পোৱাৰ পিছত ৰামকথাৰ মাজত অন্য কথাও সংযোজিত হয়। কেই শতিকামানৰ পিছত ৰামকথাৰ আদি অন্তত বালকাণ্ড আৰু উত্তৰকাণ্ড সংযোজিত হয়। এতিয়া আমি ৰামায়ণৰ মহত্বৰ বিষয়ে কিছু জানিম। বাল্মীকি ৰচিত ৰামায়ণ কেৱল প্ৰথম মহাকাব্য হিচাপেই জগত প্ৰসিদ্ধ নহয়, ই হৈছে এনে এখন অতি জনপ্ৰিয় লৌকিক কাব্য য'ত নিহিত শিক্ষাসমূহৰ এক ব্যৱহাৰিক প্ৰমূল্যও আছে। ৰামায়ণত থকা শিক্ষণীয় বিষয়সমূহ জনসাধাৰণৰ বাবে সহজবোধ্য তথ্য। ইয়াত থকা চৰিত্ৰসমূহ সমাজৰ প্ৰতিজন লোকৰ বাবে আদৰ্শস্বৰূপ। ৰাম যিদৰে পুৰুষৰ উত্তম আদৰ্শ, সীতা সেইদৰে নাৰীৰ আদৰ্শ, লক্ষ্মণ ভৰত আৰু শত্ৰুঘ্ন প্ৰভৃতি ভাতৃৰ আদৰ্শ, হনুমান ভক্ত অৰ্থাৎ সেৱকৰ আদৰ্শ, সেইদৰে সুমিত্ৰা আৰু কৌশল্যা মাতৃসকলৰ বাবে আদৰ্শস্বৰূপ। অনুজ ভাতৃৰ বাবে ৰামৰ স্নেহ যিদৰে অতুলনীয়, সেইদৰে লক্ষ্মণৰো অগ্ৰজ ভাতৃলৈ শ্ৰদ্ধা আৰু প্ৰেম তুলনাবিহীন। মুঠতে ৰামায়ণ মহাভাৰতৰ প্ৰতিটো বাক্যত প্ৰতিটো শব্দত নিহিত হৈ আছে উচ্চতম মানৱাদৰ্শ আৰু নীতিজ্ঞানৰ ভাণ্ডাৰ। সেয়েহে ৰামায়ণৰ কাহিনী পুৰণি হৈও চিৰনতুন হৈ আছে। সেই পুৰণি আদৰ্শই নৱতম পুৰুষকো অনুপ্ৰাণিত কৰি আহিছে, অৰ্থাৎ গৌৰৱময় অতীতৰ বৰ্তমানক তথা ভৱিষ্যতৰ প্ৰজন্মক প্ৰেৰণা দি আছে। ৰামায়ণ প্ৰাচীন ভাৰতীয় সভ্যতা সংস্কৃতিৰ আধাৰশিলাৰূপে স্মৰণীয় আৰু বৰণীয়। ইয়ে আমাক প্ৰাক ঐতিহাসিক যুগৰ সমাজ ব্যৱস্থা, ৰাজনীতিক আৰু ভৌগোলিক অৱস্থাৰ বিষয়ে জানিবলৈ আৰু বুজিবলৈ দিয়ে। এতিয়া আমি ৰামায়ণৰ সামাজিক চিত্ৰণৰ বিষয়ে কিছু জানিম। ৰামায়ণৰ যুগত আৰ্যসকলৰ প্ৰধান জীৱিকা আছিল কৃষি, পশুপালন, বাণিজ্য আৰু কুটিৰ শিল্প। মাটি চহাবৰ বাবে একমাত্ৰ আহিলা আছিল নাঙল। গম, জম, ধান, তিল, মাহ আদি আছিল প্ৰধান শস্য। উৎপন্ন শস্যৰ এক ষষ্ঠাংশ ৰাজহ হিচাপে দিয়াৰ নিয়ম আছিল। পশুপালনো এটা ডাঙৰ বৃত্তি আছিল। কুটিৰ শিল্পৰ ভিতৰত সোণৰূপৰ অলংকাৰৰ কাম, কাঁহ পিতলৰ কাম, কাঁচৰ কাম, বস্ত্ৰ বয়ন আৰু চিলাই আদি উল্লেখযোগ্য। যাদুবিদ, গায়ক, সূত্ৰধাৰ, স্থপতি, বৈদ্য আদি বৃত্তিধাৰী লোক আছিলে সেই সময়ত। আৰ্যসকলে নিৰামিষ আৰু আমিষ দুয়োবিধ খাদ্যই ভক্ষণ কৰিছিলে। আমি বহুতেই ভাবোঁ যে ৰামায়ণৰ সময়ত মানুহে অকল নিৰামিষ খাদ্যই ভোজন কৰিছিলে, কিন্তু সেয়া নহয়। ৰামায়ণৰ সময়ত মানুহে নিৰামিষ আমিষ দুয়োবিধ খাদ্যই ভক্ষণ কৰিছিলে। আমিষৰ ভিতৰত হৰিণাৰ মাংস আছিল অতি প্ৰিয় খাদ্য। সীতাৰ লগত বনবাসলৈ যোৱাৰ সময়ত ৰাম আৰু লক্ষ্মণে হৰিণ চিকাৰ কৰি মাংস ভক্ষণ কৰাৰ কথা উল্লেখ আছে। আনকি মাছৰ ব্যৱহাৰো সেই সময়ত প্ৰচলন আছিল। যৌন সম্ভোগ আৰু যুদ্ধক্ষেত্ৰত উত্তেজনা সৃষ্টিৰ বাবে সুৰাপান কৰাৰ প্ৰথা আছিল, অৰ্থাৎ সেই সময়ত মানুহে সুৰাপান কৰিছিলে। ৰাজনৈতিক জীৱন আছিল যথেষ্ট উন্নত। ৰাজবংশৰ জ্যেষ্ঠ সন্তানজনে উত্তৰাধিকাৰী সূত্ৰে শাসনভাৰ গ্ৰহণ কৰিছিল। ৰজাৰ আচৰণ যেনেকুৱা হয় প্ৰজাৰো আচৰণ তেনেকুৱাই আছিল। ৰজাই জনমতক যথেষ্ট শ্ৰদ্ধা কৰিছিল।
সীতাৰ প্ৰতি থকা অগাধ ভালপোৱাৰ বাবেই ৰামে ৰাৱণৰ হাতৰ পৰা সীতাক উদ্ধাৰ কৰি আনিলে। কিন্তু সেই সীতাকেই তেওঁ প্ৰজাক সন্তুষ্ট কৰিবৰ বাবে নিৰ্বাসন দিলে। পিতৃসত্য পালনৰ বাবে পুত্ৰৰ স্বইচ্ছাই বনবাস গ্ৰহণ, ভাতৃপ্ৰেমৰ বাবে বনবাসী অগ্ৰজৰ আনুগত্য, ভাৰতীয় ৰমণীৰ একনিষ্ঠ প্ৰতিভক্তি আদি পাৰিবাৰিক আদৰ্শসমূহ আছিল জীৱন্ত শক্তি, ৰাম আদৰ্শৰ প্ৰতীক বুলি আজিও গণ্য কৰা হয়। ৰামায়ণকালীন সমাজত অন্ধ নীতি নিয়মৰো প্ৰচলন আছিল। আচাৰ নীতি নিয়মৰ বৰ্ণনা আছে উল্কাপাত আদি অশুভসূচক ঘটনাৰ ইংগিত বুলি কোৱা হৈছিলে। গতিকে আজি আমি ৰামায়ণৰ সমাজ, ৰামায়ণৰ প্ৰভাৱ আৰু মহত্বৰ বিষয়ে কিছু কথা গম পালোঁ। ধন্যবাদ।